Hi friends, প্রথমতে সকলোকে নমস্কাৰ জনালো লগতে এটা নতুন ব্লগ লৈ স্বাগতম জনাইছো আজি যেহেতু হেপি সানডে হেপি সানডে বুলি এটা ব্লগ আপোনালোকলৈ আগবঢ়াইছো আপোনালোকে যদিহে ব্লগটো চাই ভাল পায় প্লিজ মোক জনাবলৈ নাপাহৰিব আৰু লগতে নতুনকৈ যিসকলে চাই আছে যাতে চেনেলটি সাবস্ক্রাইব কৰে লগতে কাষতে থকা বেল আইকনটো দবাই মানে অল কৰি ৰাখে তাৰে কামনা কৰিছো আহক তেনেহলে আজি ব্লগটো আৰম্ভ কৰিছো আৰম্ভণিতে বনাবলৈ লৈছোঁ বামী মাছ আৰু ভাত কেৰেলা লগত কেনেধৰণে বনাম আপোনালোকে চাই থাকক এইটো চেনেলত মোৰ ব্লগবিলাক খাদ্য বস্তুৰ পৰাই আৰম্ভ হয় আৰু খাদ্য বস্তুৰ লগতে শেষ হয় সেয়েহে বামী মাছখিনি সুন্দৰকৈ বাছি ল'লোঁ আনফালে ধনিয়া মান ধনিয়া কাটি লৈছোঁ ভাত কেৰেলাও কাটি ল'লোঁ অলপ অলপকৈ কেমেৰাত বন্দী কৰিছোঁ হালধি নিমখ ৰেড চিলি সকলোখিনি জোখমতে দি এতিয়া প্ৰথমতে মই মাছখিনি ভাজি ল'ব বিচাৰিছোঁ একেলগে দুটা ৰেচিপি আজি আপোনালোকলৈ আগবঢ়াইছোঁ দুইটা ৰেচিপিয়ে টেষ্টি টেষ্টি ৰেচিপি লগতে হেলদি ৰেচিপি আপোনালোকে চাই গৈ থাকক যদিহে চাই ভাল পায় প্লিজ লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব নতুনকৈ যিসকলে চাই আছে প্লিজ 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 চেনেলটি ছাবস্ক্ৰাইব কৰিব বুলি আশাৰে বাট চাই ৰ'লোঁ মাছখিনি ভাজি লওঁ তাৰপাছতে আপোনালোকক দেখুৱাই আছোঁ কেনেধৰণে কি কৰিম আদা নহৰু জলকীয়া ভাত কেৰেলা পটল সকলোখিনি সুন্দৰকৈ ভাজি ল'ম আদা নহৰু জলকীয়া হালধি নিমখ সোৱাদ অনুসৰি বেলেগ মছলা একো ব্যৱহাৰ নকৰোঁ যিটো খুন্দনাত খুন্দিছিলোঁ তাত অলপ আদা নহৰু লাগি আছে সেয়েহে পানী মিশ্ৰণ কৰি ইয়াতে জোখ কৰি দিলোঁ আৰু এতিয়া জোখমতে পানী দি উতলিবলৈ দিম লগতে উতলাৰ লগে লগে জোখ কৰি দিলোঁ ফ্ৰাই কৰি ৰখা মাছখিনি তাৰপাছতে আৰু এটা বস্তু জোখ কৰিম সেইটো কি বস্তু আপোনালোকে চাই থাকক এইটো ৰেচিপি বনাই হোৱাৰ পাছত আৰু এটা ৰেচিপি আছে সেইটো আপোনালোকে চাব সম্ভৱ হ'লে আপোনালোকেও বনাই খাই চাব তাৰপাছত মোলৈ কমেণ্ট কৰিব বিলাহীখিনি সিজাৰ পাছতে মাছখিনি সুন্দৰকৈ খাব পৰা হ'ব আপোনালোকক দেখুৱাই আছোঁ খাবলৈ কেনেকুৱা হ'ব Thank you.
আমাৰ ঘৰত কেঁচা তেল কোনেও নাখায়, সেয়েহে পিঁয়াজকণ অকণমান ৰঙচুৱা কৰি তাতে মই সকলোখিনি আপোনাৰ যোগ কৰি দিম। যোগ কৰি দিয়াৰ লগে লগে সুন্দৰ লাগিব খাবলৈ আপোনাৰ পটল পোৰা চাটনি। এনেধৰণে কেতিয়াবা আপোনালোকে খাব পাৰে, মাজে সময়ে আমাৰ ঘৰত খোৱা হয়, সেয়েহে কেমেৰাত বন্দী কৰি এনেধৰণে আগবঢ়ালোঁ। যিসকলে এনেধৰণে খোৱা নাই তেওঁলোকে বনাই এবাৰ খাই চাব, আৰু যদিহে নাজানে এই ভিডিঅ'টোৰ যোগেদি নিশ্চয় জানিব, উপকৃত হ'ব। এতিয়া শেষত মই মান ধনিয়া আৰু লগতে জলকীয়া অলপ ফালি ফালি যোগ কৰি দিলোঁ। চাওকচোন চাটনিখন দেখিবলৈ কিমান ধুনীয়া হৈছে, খাবলৈ সেইমতে বহুতেই ধুনীয়া হ'ব। আজি ব্লগটো এনেধৰণে আপোনালোকলৈ আগবঢ়ালোঁ। শেষত শনিবাৰ আছিলে কালি, সেয়েহে বিভিন্ন ধৰণৰ শাক পাচলিৰ লগতে আম ভোট জলকীয়া লৈ থৈছোঁ আপোনালোকক দেখুৱাম মই ভোট জলকীয়া আচাৰ কেনেকৈ বনাওঁ। আজিলৈ আহিছোঁ, সকলোকে বাই বাই জনালোঁ।